গুড মৰ্ণিং ষ্টেন, মই মোৰ এন বি এডুকেশ্যন চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি মই তোমালোকক তোমালোকৰ তৃতীয় শ্ৰেণী গণিত পাঠৰ পাঠ নং পাঁচৰ যোগফল 999লৈকে এই পাঠৰ পৃষ্ঠা নম্বৰ 75 পৃষ্ঠা নম্বৰ 75 এই পাঠৰ অংকখিনি যিমানখিনি পাৰোঁ আলোচনা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাবা। ইয়াতে যোগ কৰা অংক কেইটামান আছে। পোনপ্ৰথমতে যোগ কৰা অংক 8টা আছিলে, মই তাৰে 6টা লৈছোঁ। এইকেইটা কৰ পৰা বৰ্গীয় জলৈকে, এতিয়া মই তাৰে 2টামান লৈছোঁ। বাকীকেইটা তোমালোকে হোমৱৰ্ক হিচাপে ঘৰত কৰিবা, আৰু যদি কিবা নবুজা তেতিয়াহ'লে কমেণ্ট কৰি জনাবা, মই আকৌ পিছৰ ভিডিঅ'ত বাকীকেইটা কৰি দিব চেষ্টা কৰিম। এতিয়া প্ৰথম যোগ কৰাটো চোৱা, ক নম্বৰটো 8 আৰু 4 যোগ কৰিব লাগে। 8 আৰু 4 কিমান? 12 ন, 12 আছিলে, 12 2 উকলিলে 1, কিমান ৰোল? 1 ৰোল। আৰু 4 আৰু 4 8, এতিয়া 1 দি কিমান হ'ল? 9, 4 4 তলত। ইয়াতে কোনো উকলা নাই, ৰোৱা নাই, গতিকে 1 1 2 1ৰ তলত। উত্তৰটো হ'ল 292। উত্তৰ কিমান? 292, 292। আকৌ এবাৰ, 8 4 12 12 2 উকলিল 1, 4 4 8 উকলা 1 দি 9, তাৰপিছত 1 1 2। তাৰপিছত আহোঁ ইটো, এইটো 6 6 8 কিমান? 14, 14 4 উকলিল 1, উকলিল 1। তাৰপিছতে 6 2 8 উকলা 1 দি কিমান হ'ল? 9, উকলা 1 দি 9। তাৰপিছত ইয়াতে ৰোৱা নাই একো, গতিকে 2 1 3 ইয়াতে 3। উত্তৰ 394। তাৰপিছৰ অংকটোলৈ আমি আহোঁ, কিমান আছে? 9 9 5 14 বা 5 9 14, 14 4 উকলিল 1, 7 1 8 আকৌ উকলা 1 দি 9। তাৰপিছত ইয়াৰ পৰা আৰু একো উকলা নাই, গতিকে 2 1 3 394 উত্তৰ। উত্তৰ কিমান? 394। নিশ্চয় তোমালোকে যোগকেইটা বুজি পালা। পিছত এটা সমস্যা সমাধান কৰোঁ বুলি অংক আছে, তাতে লিখিছিলে, প্ৰথম লিখাখিনি হ'ল চোৱা, এখন জিলাত বাৰ্ষিক খেল প্ৰতিযোগিতাত, বছৰেকীয়া খেল প্ৰতিযোগিতাত এখন জিলাত অংশগ্ৰহণ কৰিবলৈ দৌৰৰ বাবে আহিছিল কিমানজন? 124 জন। শ্বট পুটৰ বাবে আহিছিল 117 জন, এইটো মনত ৰাখিব লাগিব। তিনি ঠেঙীয়া দৌৰৰ বাবে আহিছিল 166 জন। ৰিলে দৌৰৰ বাবে আহিছিল 254, মানে 254 জন, কি? ৰিলে দৌৰ। এতিয়া এইখিনি গালম লৈ আমি পিছৰ অংককেইটা কৰিব লাগিব। এতিয়া পিছৰ অংককেইটাত কি সুধিছে চোৱা, দৌৰ আৰু শ্বট পুটৰ বাবে কিমানজন ছাত্ৰ ছাত্ৰী আহিছিল? কাৰ কাৰণে? দৌৰ আৰু শ্বট পুট। এতিয়া আমি অংককেইটা এই কিনাৰতে কৰিম, দৌৰ সমান চিন দি পেলাই কি, দৌৰৰ বাবে কিমান আছিল? দৌৰৰ বাবে 124 জন, কিমানজন? 124 জন। তাৰপিছত কি আছিলে? শ্বট পুট, এয়া শ্বট পুটৰ বাবে 117 জন, কি আছিলে? শ্বট পুট। শ্বট পুটৰ বাবে কিমান? 117, 117। এতিয়া মুঠ কিমানজন হ'ল? যোগ
মুড কিমান জান আমি পাম হাতে চাইয়ে কিমান হল এগারো এগারোর এক উকলিল এক দুই একে তিনি কোলা এক যদি চারি তারপর একে একে দুই এটা মুড কিমান জান দুশো একচল্লিশ জন দৌড় আর শটপুট খেলার বাবে আহা এইটো দুশো একচল্লিশ জন তার পিছর অঙ্কটো দিছে কি দিছে তিনি ঠেঙিয়া দৌড় আর রিলে দৌড়ের বাবে কিমান জন আহিছিল এটা আমি ইয়াতে লেখো তিনি ঠেঙিয়া তিনি ঠেঙিয়া অঠে উঙতিঘৈকা উনত্রিশ ইয়াত আছে তিনি ঠেঙিয়া এটা তিনি ঠেঙিয়ার বাবে কিমান আহিছিল এইটো তিনি ঠেঙিয়ার বাবে আহিছিল এশ ছয়ষষ্ঠি জন ওয়ান সিক্স সিক্স এশ ছয়ষষ্ঠি জন তারপর কিহর কথা কৈছে রিলে দৌড় রিলে দৌড়ের বাবে কিমান আহিছিল রিলে দৌড়ের বাবে দুশো চৌন্ন জন টু ফাইভ ফোর কিমান রিলে দৌড় রিলে দৌড় কিমান জন আহিছিল টু ফাইভ ফোর দুশো চৌন্ন জন এটা মুঠ এটা কিমান জন হব ছয় চারিয়ে দহ দহর শূন্য কলিল এক এটা ছয় পাঁচে এগারো উকলা এক যদি বারো বারো দুই কলিব এক তারপর দুই একে তিনি উকলা এক যদি চারি ছয় পাঁচে দহ শূন্য সরি ছয় চারিয়ে দহ শূন্য উকলিব এক ছয় পাঁচে এগারো উকলা এক যদি বারো দুই উকলিব এক দুই একে তিনি উকলা এক যদি চারি এইটো হল চারিশ বিশ জন তিনি ঠেঙিয়া দৌড় আর রিলে দৌড়ের বাবে অহা ছাত্র ছাত্রী তারপিছতো দিছে চোৱা দৌড় আর তিনি ঠেঙিয়া দৌড় কি দৌড় আমি দৌড়টো লিখি লোক তারপর তিনি ঠেঙিয়া দৌড় এইটো আমি অকমান লিখে দিম যেতিয়া এইবোৰ আঁকিব তিনি ঠেঙিয়া দৌড় আচ্ছা তিনি ঠেঙিয়া বুলি লিখিলোঁ বাৰু দৌড়টো নিলিখো এটা দৌড় মেইন দৌড়ৰ কাৰণে কিমানজন আহিছিল আমি চাওঁ দৌড়ৰ কাৰণে আহিছিলে দৌড়ৰ বাবে আহিছিলে এশ চৌব্বিছ জন এশ কিমান চৌব্বিছ এক দুই চাৰি জন কিমান দৌড়ৰ বাবে তাৰপিছত কৈছে কি তিনি ঠেঙীয়া গতিকে তিনি ঠেঙীয়াত আমাৰ কিমানজন আহিছিলে দৌড় তিনি ঠেঙীয়া দৌড়ৰ বাবে এশ ছয়ষষ্ঠি জন ওৱান ছিক্স ছিক্স এশ ছয়ষষ্ঠি এতিয়া মুঠ যোগ কিমান হ'ল ছয় চাৰিয়ে দহৰ শূন্য উকলিব এক ছয় দুই আঠ উকলা একে দি ন দুই একে চৰি একে একে দুই ছয় চাৰি দহৰ শূন্য উকলিব এক ছয় দুই আঠ উকলা একে দি ন তাৰপিছত একে একে দুই দুশ নব্বৈ জন এইখিনি হ'ল পঁয়সত্তৰ নং পেজৰ অংকখিনি গতিকে ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানতে আছিল পৰৱৰ্তী অংকখিনি মই বেলেগ এটা ভিডিঅ'ত লৈ আহিম গতিকে আজি ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা আৰু চেনেলটোত যদি নতুনকৈ আহিছা তেতিয়াহ'লে এন বি এডুকেশ্যন চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ধন্যবাদ